দুর্গোৎসবৰ দিন যিমানেই চমু চাপি আহিছে সিমানেই ব্যস্ততা বাঢ়িছে দুর্গোৎসব পূজা উদযাপন কমিটি সমূহৰ। আৰু মই উপস্থিত আছো গহপুৰৰ শ্রী শ্রী স্থায়ী দুর্গা মন্দিৰত। আৰু এইবেলি ইয়াতে কলিকতাৰ হাওৰাৰ পৰা মহিলা ঢাকে ইয়াত অংশগ্ৰহণ কৰিব আৰু পূজা কেইটা দিনত তেওঁলোকে ঢাক পৰিৱেশন কৰিব। শতবৰ্ষ গৰকিছে এইখন পূজাই আৰু এই মুহূৰ্তত ৰং তুলিকাৰে সজাই পৰাই তোলা হৈছে দুর্গা দেৱীৰ যি স্থায়ী প্ৰতিমা আছে। আৰু কোনে কোনে কমিটিৰ বিষয়ববীয়াসকল আছে, মই আপোনাৰ ওচৰলৈ আহিছো। প্রস্তুতি কেনেদরে চলিছে? নমস্কার। প্রস্তুতি খুব তুঙ্গত আছে। আমি এবার সদৌ গহপুর ব্যবসায় সন্থা আর সদৌ গহপুর রাইজর সহযোগত 100 বছর গড়কা এই দুর্গা পূজা ভাগ করবলে উলাইছো। আর ইয়ার বিশেষ আকর্ষণ হল এবার হাওড়ার পর আমি মহিলা ঢাকি আনিছো, 3 জন মহিলা 2 জন পুরুষ পুরুষে মিলি পেলায় ঢাক বজাব। আর তার লগতে সমান্তরালভাবে আমি লাইটের ব্যবস্থা করেছো, খুব ফিক্সেল লাইট বিলাক যেবিলাক হয় শিলিগুড়ি পাহি আছে তেনেকুৱা লাইট ব্যবস্থা করেছো গোটেই এরিয়াখন। আর সরকারের যেটা এসওপি আছে, এসওপি মতে আমি সিসিটিভি ব্যবস্থা, ফায়ার ব্রিগেডের ব্যবস্থা, বাকি যিখিনি সরকারে এসওপি দিছে সেইখিনি ব্যবস্থা করিব কারণে আমি প্রস্তুত হয়ে আছো। নিশ্চয়কৈ রং তুলিকাত ব্যস্ত আছে শিল্পী সকল। মই অকমান আগবাহি আহিব আপোনালোকৰ লগত কথা পাতিম। আৰু এইখন পূজা যি গহপুৰ নগৰ মাছমজিয়াত আছে ব্যৱসায় সন্থাৰ উদ্যোগত অনুষ্ঠিত হয় আৰু শতবৰ্ষ গৰকিছে। মই আপোনাৰ ওচৰলৈ আহিছো, দেখো ব্যস্ত আছে এইকেইদিন খুব। হয়, আমি এইকেইদিন বহুত ব্যস্ত। আমাৰ 4-5খনমান তেনেকুৱা মন্দিৰ আছে, আকৌ ৰংগবিল আছেই। আৰু ইয়াত কৰি পেলাই পাই বহুত ভাল লাগিছে, তাৰমানে এইভাগ আমাৰ বহুত পুৰণি মন্দিৰ, গতিকে ইয়াত কৰি পেলাই পাই বহুত আমি আশীৰ্বাদ বুলি ভাবিছো। অকণমান কাম কিমান আগবাঢ়িছে? কাম হ'ব আৰু, কাম আপোনাৰ আৰু 2-3 দিনৰ ভিতৰত আমি শেষ কৰিম বুলি লাগি আছো আৰু। নিশ্চয়কৈ। আৰু এনেদৰে এতিয়া গহপুৰৰ প্ৰতিখন পূজাস্থলীত একেই পৰিৱেশ, সকলোৰে মাজত ব্যস্ততা, পূজা কমিটিসমূহৰ মাজত ব্যস্ততা, ৰাইজৰ মাজত ব্যস্ততা। আৰু মই যি দৃশ্য দেখুৱালো গহপুৰৰ শ্ৰী শ্ৰী স্থায়ী দুৰ্গা মন্দিৰৰ এয়া দৃশ্য, আৰু এইখন পূজাই শতবৰ্ষ গৰকিছে আৰু এবাৰ বিশেষ আকৰ্ষণ হ'ব। তেওঁলোকৰ যি লাইটিঙৰ ব্যৱস্থা বা আলোক সজ্জা অতি সুন্দৰ হ'ব আৰু তাৰ সমান্তৰালকৈ হাওৰাৰ পৰা মহিলাৰ ঢাক আহিব, ইয়াত মহিলাৰ ঢাকে অংশগ্ৰহণ কৰিব, গোটেই পৰিৱেশটো সুন্দৰকৈ সজাই পৰাই তুলিবলৈ এতিয়া ব্যাপক ব্যস্ততা দেখা গৈছে এইসকল পূজা কমিটি বিষয়ববীয়া তথা শিল্পীসকলক। আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত। News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই News18 এপ।